পৰা ভক্তিৰা আমি তেখেতৰ পৰা তাৰমানে আমি তেখেতৰ গানটো কাৰণে গানটো ৰেডিঅ'ত সকলোৱে শুনিছে চাগে। মনোৰঞ্জন গগৈ কণ্ঠদান কৰিছিল আৰু এই গীতটি গীতিকাৰজনে হল আমাৰ স্বয়ং কামিনী কুমাৰ গোহাঁই। তেওঁ তিনিচুকীয়া ঘৰ আৰু তিনিচুকীয়া জিলা সাহিত্য সভাৰ এগৰাকী সক্ৰিয় কৰ্মী, কুঁহি অনুষ্ঠানৰ তেখেত আহ্বায়ক। আৰু এইবাৰ তেখেতে উপসভাপতি পদটিত জিলাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে। গতিকে আমি কামিনী কুমাৰ গোহাঁইদেৱৰ প্ৰতিভাটো আমি সকলোৱে ইয়াতে প্ৰত্যক্ষ কৰিবলৈ আগবাঢ়োঁ। আহক, বিহুতলিলৈ আহিলা মৰম চাচিলা, মোলৈও নামিলা মৰমৰ বিহুৱান ধ্বনি, চেৰেহৰ পানীৰে মৰমৰ দিহেৰে বৈছিলা বিহুৱান ধ্বনি, তালৈ আছিলা মোলৈও নামিলা মৰমৰ বিহুৱান ধ্বনি, জাকতে দিলা অকিলাকি হৈ জাকতে বিহুৰে তলিতে তোমাকে পাচিলো টোপনি মনতো আমনি তুমি জীৱন জুৰিয়া, সাজুনে কাচুনে বিহুৱতী হৈ সাজুনে কাচুনে বিহুৱতী হৈ কৰি নাহোন মন বলিয়া, সেনাই কৰি নাহোন মন বলিয়া, বিহুতলি লৈ আহিলা মৰম দাচিলা, চাৱিৰে চেনা কিয় পাৰো মন মহিলা, চেনাই কিয় পাৰো মন মহিলা, চেনাই কিয় পাৰো মহিলা। তাৰ যোগেদি আপোনালোকে নিজে আপুনি হেৰি হয় ছিংগাৰ হৈ কিনে হেৰি কৰে, আপুনি এইটো ভিডিঅ' যদি বনায় মই ব্যৱস্থাটো কৰি দিম তাৰমানে। ইতিমধ্যে তাৰমানে মই এটা জনাবলৈ পাই সুখী হৈছোঁ যে মোৰ নিজৰ ল'ৰাটোৱে তাৰমানে এতিয়া ভিডিঅ'গ্ৰাফী আৰু এডিটিং কৰি আছে, আপোনালোকে গ' ইণ্ডিয়া এক্টিভিটিছত পাব, ইতিমধ্যে বহুত কৰি আছে, মই আজি আনিলোঁ এতিয়া
ল'ৰাটো, কিন্তু আনিব নোৱাৰিলেও এতিয়া কালি পৰহিয়ে গোহাই দুলীয়াজানত শ্বুটিং কৰি আছে, আজি শ্বুটিং কৰিবলৈ গৈছে। মই ভাবিছোঁ আজি যিটো অনুষ্ঠান আছে এই অনুষ্ঠানটো আমি তাৰমানে আজি ফটো উঠাই লৈছোঁ, ভিডিঅ' উঠাইছোঁ, এই ভিডিঅ'টোখিনি এডিটিং কৰি আমি খুব এসপ্তাহৰ ভিতৰত আপোনালোকে এই বুইটিং শাখা সাহিত্য সভাৰ সাহিত্য নামত এই ভিডিঅ'টো আপোনালোকৰ অনুষ্ঠানটো সকলোৱে নিজৰ চাব পাব। মই আপোনালোকে ভৱিষ্যত জীৱন ওজৰ কাৰণে কৰিলোঁ এনেকুৱা এটা অনুষ্ঠান পাইছোঁ, কিন্তু আপোনাক আজি আমি হাৰিটো শুনিলোঁ, আপোনাৰ ভিডিঅ'টো দেখিলোঁ, কিন্তু আপোনাৰ লগত লগৰীয়াজনী নেদেখিলোঁ, গতিকে আমি লগৰীয়াজনীয়ে হয়তো চাবলৈ বিচাৰিম। আমি এই ক্ষেত্ৰত আজি অন্তৰ্গৰ আলাপত আমি একদম চুটিকে এই কি অনুষ্ঠানটো কেনেকৈ পাইছে মই আমাৰ লোকনাথ নেৱাৰ দেৱক তেখেতক চুটিকে মতামত চিৰা চিৰাহী মোৰ ভাষা জানি বৰদিন সততাৰ শাখা সাহিত্য সভাৰ উদ্যোগ আৰু আশা উপসমিতিৰ সৌজন্যত সেৱাদীৰ সভাকত ভাৰতৰ পৃথিৱী এই অনুষ্ঠানত চবতকৈ আগতে মই ধন্যবাদ দি আছো আমাৰ এই ঘৰৰ গৃহিণী মণিকা দিয়া, লগতে আমাৰ বৰদিন সাহিত্য সভাৰ সভাপতি অদম অসম সাহিত্য সভাৰ কাৰ্যনিৰ্বাহক সদস্য আৰু বিভিন্ন পদত থকা আমাৰ সাহিত্য প্ৰেমীসকল। বিশেষকৈ এনে অনুষ্ঠান প্ৰত্যেক গাঁৱতে হ'লে খুব ভাল, মুখাত পদুম ফুল ফুলে বুলি চবেই জানে। অতি গৌৰৱেৰে ক'ব পাৰি যে আমাৰ মণিকা দিহিঙীয়া এজনী ইমানেই দুখীয়া ছোৱালী আছিলে, এনেকুৱা আছিলে তাইক সম্ভৱ কোনেও চিনি পোৱা নাছিলে সময়ত। আজি তাইৰ যিটো প্ৰতিভা আমি ফেচবুকত পাওঁ, মাজে মাজে মই কমেণ্টো কৰোঁ, কিছুমান শব্দবিলাক অকণমান ভুল হৈছে মণিকা, এতিয়া এনেকৈ কৰিলে ভাল বুলিও মাজে মাজে আমাৰ ফোনতো কথা বতৰা হৈ থাকে। কাৰণ মণিকা দিহিঙীয়াক আজি চিনি নোপোৱা অসমত প্ৰায় কবিসকল নাই, এইটো আমাৰ গৌৰৱ, আমাৰ এই বুটিং শাখা সাহিত্যৰ কাৰণে গৌৰৱ, আমাৰ এই পেঙেৰীৰ কাৰণে গৌৰৱ। এনেধৰণৰ অনুষ্ঠান আমি প্ৰত্যেক গাঁৱতে পাতিব লাগে বুলি মই আমাৰ বুটিং সাহিত্য সভাৰ সভাপতিক মই অনুৰোধ কৰিছোঁ, কাৰণ মই বুটিং সাহিত্য সভাৰে এজন শাখাৰ আজীৱন সদস্য, গতিকে তেখেতলৈ মই অনুৰোধ ৰাখিলোঁ প্ৰত্যেক গাঁৱত গৈ এনেধৰণৰ যদি আমি অনুষ্ঠান পাতোঁ, আমাৰ ইয়াৰ এই সৰু সৰু ল'ৰা ছোৱালীৰ প্ৰতিভা আমি বিভিন্ন ঠাইত নি নিশ্চয় আমি বিশ্বৰ আন্তঃৰাষ্ট্ৰীয় জগতত আমি তেখেতসকলক আমি আগুৱাই নিব পাৰিম বুলি আশা ৰাখি মোৰ বক্তব্য ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ। আমি আচলতে বৈদিক শাখা সাহিত্যসভাৰ সৌজন্যত আজি একাশ অনুষ্ঠানটো যদি পাতিছোঁ, তথাপিতো আকাশৰ লগত অকল মহিলা অনুষ্ঠান হৈ থকা নাই, আমাৰ এই অনুষ্ঠানটো ইয়াতে ইন্দ্ৰধনু সোমাই আছে আৰু আমাৰ কুঁহি অনুষ্ঠানটো সোমাই আছে। আমি এই সৰু শিশু শিল্পীকো দিছোঁ আৰু আমাৰ আকাশ অনুষ্ঠানত সাধাৰণতে মহিলাৰ আমাৰ পুৰুষো পাই অংশগ্ৰহণ কৰিছোঁ আৰু আমি অন্তৰংগ আলাপটো দিছোঁ। গতিকে আজি এই অনুষ্ঠানত আমি এই আমি তিনিটাই আকাশ, ইন্দ্ৰধনু আৰু কুঁহি অনুষ্ঠানটো আমাৰ সমন্বয় আহি ঘটিছে। গতিকে আজি এই অনুষ্ঠানত পুনৰবাৰ আমি আমাৰ লোকনাথ নেওয়াদেৱলৈ তেখেতে শুভেচ্ছামূলক বক্তব্য দিয়াৰ লগতে তেখেতকে ধন্যবাদ জনাই এতিয়া আমি পুনৰ আমি এজন অনাতা শিল্পীৰ ওচৰলৈ আহিছোঁ। এই অনাতা শিল্পীজন কোন সেইজন চিনাকি দিব আমাৰ মোহন মানে আৰু তেখেতক অনাতা শিল্পীৰ কবিতা পাঠ কৰিবৰ কাৰণে অনুৰোধ কৰিছোঁ। অনাতাৰ শিল্পী এগৰাকী আমাৰ ইয়াত উপস্থিত আছে, সকলো সৌভাগ্য। তেওঁ বৃহত্তৰ লাই বুলি শাখা সাহিত্য সভাৰ এগৰাকী সক্ৰিয় কৰ্মী সম্পাদক হিচাপে আছিল আৰু তেওঁ তিনিচুকীয়া জিলাৰ দুবাৰকৈ সহকাৰী সম্পাদকৰ পদ অলংকৃত কৰিছে আৰু কেইবাখনো গ্ৰন্থৰ গ্ৰন্থকাৰ, একেদৰে কবি, গীতিকাৰ, নিবন্ধকাৰ আৰু এগৰাকী ভাল গায়ক। তেওঁ চি ডিও কৰিছে কেইবাখনো আৰু এটা অনুষ্ঠানত চেনেলতো তেওঁ কিছুমান অনুষ্ঠান পৰিৱেশন ধাৰাবাহিকভাৱে কৰিছে। আমি অমৃত ৰাজকোৱাদেৱলৈ ধন্যবাদ জনাইছোঁ। তেওঁক আমি এটি গীতেৰে আমাক আপ্লুত কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু কোৱা বাহুল্য যে এবাৰ তেওঁ তিনিচুকীয়া জিলা সাহিত্য সভাৰ গুৰি ধৰিবলৈও যত্ন কৰি আছে, গতিকে আমি তেখেতক স্বাগতম জনাইছোঁ। আমাৰ অৰুণজ্যোতি নিবনুৱাই আকাশৰ কলত এই বিষয়ে ছাৰক ইয়াত আহিবৰ কাৰণে যেতিয়া ছাৰৰ লগত কথা পাতিলোঁ, পতাৰ লগে লগে ছাৰ ইয়াত আহিব বুলি গম পাই খুবেই ভাল লাগিলে। এইটো কাৰণে এই তেতিয়া দিনৰ কথা আচলতে, যেতিয়া
তেতিয়া দিনৰ পৰা তেতিয়া আমি একেবাৰে সৰু খুব সম্ভৱ 1993 চন মানৰ কথা হ'ব চাগে তেতিয়াৰ পৰাই ছাৰে আচলতে কবিতা লিখিবলৈ মোকো শিকাইছিল কবিতা কেনেকৈ লিখিব লাগে কবিতাবিলাক আচলতে প্ৰকাশ কৰা কবিতাবিলাক কেনেকুৱা ধৰণৰ পাঠ কৰা কবিতাবিলাক কেনেকুৱা ধৰণৰ হ'ব লাগে ছাৰৰ পৰা আমি যথেষ্ট সেইটো সময়ৰ পৰা আমি শিকিবলৈ পাইছোঁ আৰু তাৰ পাছৰ পৰা একেধাৰে কবিতাবিলাক লিখিবলৈ যাওঁতে বিভিন্ন ধৰণৰ পৰামৰ্শবিলাক আমি ছাৰৰ পৰা সদায় লওঁ আৰু সেই তেতিয়াই ছাৰ আছিলে আৰু সেইটো সময়ত হীৰেণ চৌধুৰী ছাৰ আছিলে ন ছাৰ 2007 চনৰ কথা সেই সময়তে তিনিচুকীয়াত আমি কবিতাক এটা নতুন যাত্ৰা দিবলৈ আৰম্ভ কৰিছিলোঁ আৰু তাৰ পাছতেই সেই যাত্ৰাতেই আমি সদৌ অসম কবি সন্মিলনৰ কিছু বিষয়ববীয়াক আমি চিনি পাইছিলোঁ আৰু পিছৰ কথাখিনি ছাৰেতো এতিয়া কবই গতিকে মই আৰু আটাইতকৈ ডাঙৰ কথা কিছুদিনৰ আগতে ছাৰে শংকৰ ৰাজন বঁটাও পাবলৈ সক্ষম হৈছিলে গতিকে আমি মঞ্চত তেখেতক এবাৰ হাত সকৰিৰে শেৱালীৰ সুভাষত শৰতৰ প্ৰতিমা এইটো অনুপম অনুষ্ঠান উপস্থিত থাকি খুব ভাল লাগিল ঠিকে আছে ফেষ্টটো দিবা পাৰিলে আজি সুন্দৰ অনুষ্ঠানটি সঞ্চালক আৰু বহিদিহীন হোতা সাহিত্য সভাৰ আমাৰ শ্ৰদ্ধাৰ সভাপতি ডাঙৰীয়া সুমন ডাঙৰীয়া জিলা সাহিত্য সভাৰ উপসভাপতি লেখক সাহিত্যিক আমাৰ শ্ৰদ্ধাৰ লম্বেশ্বৰ চেতিয়াদেৱ সমক্ষত আছে মোৰ ডিব্ৰুগড় জিলাৰ কবি সন্মিলনৰ সম্পাদক কবি বন্ধু কবি কণ্ঠ ভাতৃভদী আমাৰ নকুল আৰু চাচনীৰ পৰা আহিছে থাকে কেইবাজনো হয় আৰু চামুৰাব কেইবাজনো আহিছে মোৰ এইবাৰ আপোনালোকে মোৰ মোহন পৰা নাচিনাকি কৈ দিছে কামিনী গোহাঁই তেখেতো আমাৰ জিলা সাহিত্য উপসভাপতি পদলৈ আহিছে আৰু লম্বেশ্বৰ চেতিয়া আমাৰ সভাপতি পদৰ বাবে আগবাঢ়ি আহিছো আমি সময় নিজে সম্পাদকৰ পদৰ বাবে এই বিহুত বুঢ়ীদেহী যিখন শাখা এইখনৰ নাম মই বহু দিনতে শুনিছো আৰু বহুদিনৰ বহু কাৰ্যসূচী ইয়াৰ মই গণ লৈ আছো কিন্তু প্ৰথমবাৰৰ বাবে আহি সুযোগ দিলে অসম সাহিত্য সভা জিলা সাহিত্য সভাক এটা নতুন অনবদ্য গতি প্ৰদান কৰি থকা আপোনালোকৰ মাজেৰে আজি অনুষ্ঠানটো ছাঁৰ দৰে আছে এয়া হল মোহন মৰাণ এই বুঢ়ীদেহী পেঙেৰি পেঙেৰি ৰবিনে আহিব চাগে ন আহিব এইকেইজন ব্যক্তিৰ নেতৃত্বত সভাপতি আৰু বিভিন্ন বিষয়ববীয়াই আপোনালোকে আজি সঁচা কথা অৰুণ্য মোৰ বন্ধুবোৰ আমি কবিতাৰ এটা প্ৰথম ইতিহাস সৃষ্টি কৰিবলৈ আমাক বেছিকৈ আমি চেষ্টা কৰিছিলো অৰুণ ভাতৃপতি আৰু অৰুণে কৈছে কথাটো যে ইয়াত কৃতিমতা নথকা এটা বস্তু ইয়াত মই পাইছো যিটো বস্তু মই সঁচাকৈ মই আজি অনুভৱ কৰিছো যদিহে মই তিনিচুকীয়া জিলা সাহিত্য সভাৰ সম্পাদকৰ পদত যদি মই সঁচাকৈ জড়িত হ'ব পাৰোঁ মোৰ এটা হেঁপাহ আছে গ্ৰাম্যমুখী আচলতে সাহিত্য সভাখনক আমি গ্ৰাম্যমুখী কেনেকৈ কৰি তুলিব পাৰিম সাহিত্য সভাৰ যোগেদি আমি কেনেকৈ গাঁৱৰ মানুহ সাহিত্য সভাৰ মহানতা মহানুভৱতা এইখিনি আমি বুজাবলৈ আমি চেষ্টা কৰিম লগতে তিনিচুকীয়া জিলাত আপোনালোকে তিনিচুকীয়া জিলাৰ সাহিত্য সভাৰ ইতিহাস নিশ্চয় বহুতে নাজানেও বহুতে জানেও চাগে মই 1988 চনৰে লাইব্ৰেৰী শাখাখনৰ পৰা ঘূৰি ধৰিছিল কৈছে কথা অৰুণেও কৈছে মোহনেও কৈছে মই তেতিয়াৰ পৰা সাহিত্য সভাৰ লগতে মই জড়িত হৈ আছো মাজত অকণমান খেলি মেলি হোৱাৰ কাৰণে মই অকণমান বিৰতি লৈছিলো আৰু এইবাৰ সেই হেঁপাহ কৰিছো সম্পাদকৰ পদৰ বাবে মই এটা কথা সদায় মন কৰিছিলো যে এইখনত আমাৰ ৰবীন চৌধুৰী তিনিচুকীয়া জিলাৰ জয়কান্ত গন্ধীয়া ছাৰ পুণ্য শইকীয়া সুশীল গগৈ কে আদি কৰি আজি বৰ্তমান সময়ত ৰবীন মৰাণ আৰু এইফালে আমাৰ মোহন মৰাণলৈকে তেখেতসকলে যি গতিশীলতা প্ৰদান কৰি আছে সেই সৌন্দৰ্য তাৰ যি মহানৱতা সেইখিনি আমি ৰক্ষা কৰিবলৈ নিশ্চয় মই চেষ্টা কৰি মোৰ নিজৰ এটা ইতিহাস আছে যিখন পদ্মনাথ গোহাঁই বৰুৱাই এইটো এটা কাম কৰি গ'ল এটা এখন বহল আমাক দি থৈ গ'ল অসমীয়া ভাৱি অকল যিখন আৰু যিখিনি সময়ত আমাৰ ভাষাৰ এটা বিপন্নতা আহি আছে মই গানটো গাওঁ বাৰু অকণমান কথাখিনি কৈ লৈছো সেই সময়খিনিত যদি আমি
অকল এটাই অনুষ্ঠান বুলি কৈছে আমাৰ নিজৰ ভাষাটো। আজি কি ভাষাত ইয়াত কবিতা হৈ আছে আপুনি শুনিছেই নিজে আপোনালোকে, সেই ভাষাটো ইমান আপোন ভাষা, চিৰস্থায়ী মোৰ ভাষাটো। কাৰণে অকল সাহিত্য সভাই মাত মাতি আছে, আছো আছে আঞ্চলিকতাবাদ, আৰু আঞ্চলিকতাবাদ জাতীয়তাবাদৰ কাৰণে তেখেতসকলে নিজৰ নিজৰ জেগাত কাম কৰি আছে। কিন্তু সাহিত্য সভাই হয়তো মহন থাকি গৈছে চাগে মই ন, অকল মাতৃভাষাৰ বিকাশ আৰু প্ৰসাৰণ আৰু সম্প্ৰসাৰণৰ কাৰণে অকল সাহিত্য সভাই। মই এজন সেনানী লিখিছে ৰবীন মৰাণে, আৰু মই ভাবো যদিহে সঁচাকে পাৰো সেই সুযোগকণ মোক দিয়া হয় এবাৰ, মই নিশ্চয় গ্ৰাম্য সমাজলৈ গৈ সাহিত্য সভাৰ কৰণীয় এইটো মোৰ বিশ্বাস আছে দেই। মই এবাৰ মই যেতিয়া 2009 চনত আছিলো, অকমান কথা কৈছো বেয়া পাবনি আপোনালোকে, বেয়া নাপায় নহয়, গান এটা গামেই, ধুনীয়া গান এটা গাওঁ, মোহন মৰাণে তবলা হৈ যাব।